Hello, good evening, everyone. Good evening. Welcome to Only Competition. Good evening, Nishant. Nishant, বহুত দিনৰ পিছত চোন কি হল ঘৰত গৈছিলা নেকি? Hello, Gayatri. Good evening. Hello, Avantika. Hello, Renity. Hello, Pallavi. Good evening, everyone. Welcome to Only Competition. আহি গৈছো আমি next partor লগত idioms and phrases. Almost endত আহি গৈছো আমি. I think আৰু দুটা বা তিনিটা সিৰিজ আপোনাৰ থাকিব. যদি এক্সট্ৰা ৰৈ যায় তেন্তে এটা কাম কৰো নেকি? সানডেত এটা এক্সট্ৰা ক্লাছ লৈ লও জানো? কোৱা তোমালোকে যদি কোৱা সানডেত এটা ৰাতিপুৱা ক্লাছ লৈ ল'ম তেতিয়া তোমাৰো দিনটো ফ্ৰী মোৰো দিনটো ফ্ৰী কি কোৱা পাৰো যদি এটা সানডেত 2 ঘণ্টাৰ ইডিয়মছ এণ্ড ফ্ৰেজেছৰ একদম আল্টিমেট এণ্ড কৰি এটা ক্লাছ লৈ ল'ম তাতে যিমান পাৰো সিমানটা কোৱেশ্চনছ কৰি ল'ম ঠিকে আছে স্যাৰ মেছেজটো কৈছিলো আপোনাক আৰে বাপৰে এবাৰ নিশান্ত মোক হাই বুলি লিখি দিবাচোন বহুতকেইটা মেছেজ আহিছে মই এবাৰ পঢ়ি চাই ল'ম মই লাষ্ট তুমি যেটো এই পাংচুৱেশ্যনৰ কথাটো সুধিছিলা নহয় লাষ্ট এটোৱে মেছেজ পঢ়িছো তাৰপিছত এবাৰ চাব লাগিব মোৰ পাংচুৱেশ্যনৰ আছিল চাগে লক স্যাৰ ওকে স্যাৰ ঠিকে আছে ওকে সো গুড ইভিনিং এভৰিওয়ান ওয়েলকাম টু অনলি কম্পিটিশন প্লিজ যিসকল ষ্টুডেণ্টে আহিছে জয়েন কৰিছে লাইক কৰি দিয়া সাবস্ক্ৰাইব কৰি দিয়া বেছি সময় আমি ওয়েষ্ট নকৰো লেটস স্টার্ট উইথ দ্য সেশনটো স্টার্ট কৰা আগতে আপোনাক সদায় মই এটাই কথা ক লাইক কৰা নাই যদি লাইক কৰি দিয়ক সাবস্ক্ৰাইব কৰা নাই যদি সাবস্ক্ৰাইব কৰি দিয়ক লগতে যদি আমাৰ এপটো এতিয়ালৈকে ডাউনলোড কৰা নাই প্লিজ ডু ডাউনলোড দ্য এপ বিকজ ফ্ৰী মেটেৰিয়েল বিলাক যে পিডিএফ আপুনি খুজি থাকে নহয় পিডিএফ কিন্তু আপলোড হ'বলৈ গৈ আছে এপত ঠিক আছে কিছুমানটো আপলোড অলৰেডি হৈ গৈছে আৰু কিছুমান হ'বলৈ গৈ আছে ফ্ৰী মেটেৰিয়েল বুলি এটা গ্ৰুপ আছে তাতে ঠিক আছে সো देयरफॉर প্লিজ ডু ডাউনলোড দ্য এপ এতিয়ালৈকে কৰা না আৰু এপটো ডাউনলোড কৰাৰ লগে লগে তুমি দেখি পাবা যে অসম পুলিচৰ কাৰণে আমাৰ ব্যাচ স্টাৰ্ট হৈ গৈছে সো আপুনি যদি অসম পুলিচৰ কাৰণে প্ৰস্তুতি চলাই আছে দেন দিস ইজ আ গোল্ডেন অপৰচুনিটি ভেকেন্সি কম আছে হেতু বস্তু মনত ৰাখিব সো কম্পিটিশন হ'ব হাই সো ইতিয়াৰ পৰা যদি আপুনি কম্পিটিশনৰ লগত ফাইট নকৰে নহয় তেন্তে পিছত কিন্তু বহুত লেট হৈ যাব ইট উইল বি টু লেট আজি সাগে হেতু ইডিয়ামো আমি কৰিবলৈ গৈ আছো ঠিক আছে সো এনিৱেজ লেটস মুভ অন আপোনাৰ ফিউচাৰ আপোনাৰ থিংকিং and apunar zimmedari right so with that we'll start with the first one feast one's eyes on now feast to khanar logot related hoy feast one's eyes on ki hobo what do you mean by feast one's eyes on good evening sir good evening gokul bhalne tumar so gokul amar bahut purana student hoy mane hoday class ot ami dekhi napao kintu he is a very mane bahut agor pore moi dekhi paiso gokulok okay so feast one's eyes on মানে হয় চকুৰ কাৰণে যদি খুব ধুনিয়া খানা হয় মানে চাই থাকা বস্তুকে আকৌ চাই থাকো লাগি থাকে যেনে তোমাৰ যি মনত কৰা চকু কিটা বন্ধ কৰা ঠিক আছে সবে চকু বন্ধ কৰা আৰু নিজৰ প্ৰথম প্ৰেমক মনত কৰা প্ৰথম বাৰ যেটা তেখেতক বা তাইক দেখা পাইছিলা তেটা চাই থাকো লাগি গৈছিল না সো ইউ ফিস্টেড ইয়োৰ আইজ অন বা প্ৰথমবাৰ কিবা এটা ধুনিয়া জাগাত গৈছে যেনে সিক্কিম ঘুৰিবলৈ গলা সিক্কিম ইমান ধুনিয়া জাগা হয় ৰাইট সো দাৰ্জিলিং গলা দাৰ্জিলিং ইমান ধুনিয়া জাগা হয় ইমান ধুনিয়া জাগা যে চাই থাকিলে উঠিব মন নকৰে মোৰ কাৰণে হেনে ধৰণৰ জাগা হৈছে যদি অমৃতসৰ কেতিয়াবা যাবা তুমি চান্স পোৱা তেন্তে গোল্ডেন টেম্পলত বহিবা সময় কেনেকে গুছি গৈছে এটো গমে না পাবা সো ফিস্ট ওয়ান্স আইজ অন মানে হয় গেজ এট সামথিং উইথ প্লেজার অপশন বি ইজ দ্য কারেক্ট আনসার মুভিং অন টু দ্য নেক্সট কোয়েশ্চন feather in one's cap এটো তো বহুত বার আমি কৰিলো আৰু this is why see আপুনি হুদিব পাৰে স্যাৰ এটা কোৱেশ্চনকে কিয় আপুনি ৰিপিট কৰি থাকে এই যে মই ৰিপিট কৰি আছো এইগিটা কোৱেশ্চন কিন্তু মোস্ট ৰিপিটেড কোৱেশ্চন হয় এক্সামিনেশনত হে কাৰণে আপুনি এক্সামিনেশনত যেহেতু পাহি না যায় হেতুৰ কাৰণে বাৰবাৰ আমি ৰিপিট কৰি আছো feather in one's cap আমি আগত বহুত বাৰ কৰিছো ডিফাৰেন্ট ওয়েজত কৰিছো নাই কি নাই কোনো প্লেসকে ইমাজিন কৰো মোৰটো গার্লফ্রেন্ডে নাই আজি লৈকে গার্লফ্রেন্ডে বনোৱা নোৱাৰিলো স্যাৰ ভালে কথা feather in one's cap মানে হয় accomplishment we are talking about accomplishment right moving on to the next question okay feather one's own nest now this is something new feather or logot related কিন্তু one's own nest কি হয় এটো ইডিয়াম মোৰ মনত পৰি আছে
DHS ত কৈছিলো চাগে আমি যেটা প্ৰিভিয়াস ইয়াৰ কোৱেশ্চন প্ৰ্যাকটিস কৰি আছিলো তেতিয়া কৈছিলো feather one's own nest মানে হয় আপুনি বেলেগৰ কাৰণে কাম কৰি আছে কিন্তু ডিসঅনেষ্টলি হিয়তৰ পাৰে চুৰি কৰি নিজৰ কাৰণে প্ৰফিট কৰি আছে হেতুক আমি কি বুলি ক feather one's own nest আৰু ইয়াৰে বহুত ভাল এক্সাম্পল মই কিহৰ দিউ জানাই যেটা মই feather one's own nest দেখি পাও না মোৰ সদায় মনত পৰে ইষ্ট ইন্ডিয়া কোম্পানী লৈকে সো হিষ্ট্ৰী যদি অলপ আপুনি পঢ়িছে ইষ্ট ইন্ডিয়া কোম্পানী আপুনি গম পাইছে না কৰ পৰা আহিছিলে ইষ্ট ইন্ডিয়া কোম্পানী আমি যদি ব্ৰিটিছ এম্পায়াৰৰ ইষ্ট ইন্ডিয়া কোম্পানীৰ কথা পাতো অফ কোৰ্স দে কেম ফ্ৰম ইংল্যান্ড দে ওয়্যাৰ আ ট্ৰেডিং কোম্পানী আছিলে তাৰ পিছত ব্যাটেল অফ প্লাছিৰ পিছত হিয়তৰ তাত ব্যাটেল অফ প্লাছি বাদ দিয়ক তাৰে আগতে হিয়তে হে পাই গৈছিলে ট্ৰেডিং ৰাইটস পাই গৈছিলে আৰু এবাৰ যেটা হিয়তে ট্ৰেডিং ৰাইটস পাইছে তেতিয়া improper ways although they were working for British government হিয়তে কাম কি কাৰ কাৰণে কৰি আছিলে ব্ৰিটিছ গৱৰ্ণমেন্টৰ কাৰণে ব্ৰিটিছ ক্ৰাউনৰ কাৰণে কুইনৰ কাৰণে কাম কৰি আছিলে ৰাইট কিন্তু হিয়তে কি কৰিছে ব্ৰিটিছ গৱৰ্ণমেন্টক বাদ দি নিজৰ প্ৰফিটৰ কাৰণে হিয়তে কৰাপশন বহুত বেছি বাঢ়ি গৈছিলে ইষ্ট ইন্ডিয়া কোম্পানীত আৰু হে কাৰণে তুমি দেখি পাবা চাৰ্টাৰ এক্ট যে আনা হৈছিলে আই থিংক somewhere around 1757 চাৰ্টাৰ এক্ট প্ৰথম আহিছিলে ন সো চাৰ্টাৰ এক্ট আনাৰ ৰিজন এটো আছিল যে ব্ৰিটিছ গৱৰ্ণমেন্ট ব্ৰিটিছ পাৰ্লিয়ামেন্টে কৈছে নহব ইষ্ট ইন্ডিয়া কোম্পানীয়ে বহুত খিনি কিবা কিবি কৰি দিলে ইণ্ডিয়াত ইটা আর বেছি নচলে সো উই উইল বি ব্ৰিংিং চাৰ্টাৰ্স এক্ট আৰু চাৰ্টাৰ এক্ট তুমি দেখি পাবা এভৰি 20 ইয়াৰ্স চাৰ্টাৰ এক্ট আপোনাৰ ইনক্ৰিজ হৈ থাকে সো এনিৱেজ কামিং বেক টু দ্য ইডিয়ম feathers one's own nest মানে হয় make money in a improper way moving on to the next question fed up যেনে আপুনি পৰীক্ষা দি হৈ গৈছে 1773 yes 1773 প্ৰথম চাৰ্টাৰ এক্ট আহিছিলে কাৰেক্ট ভাঙা আখৰেৰে চিঠি লিখি ফাৰিদুল্লাহ গানে লিখি দিলে regulating act yes correct part বহুত ধুনিয়া okay fed up মানে tired of something যেনে আমাৰ ঘৰত যেটা ৰিলেটিভ মোৰ সদায় এটো এক্সাম্পল আহিব বিকজ I am fed up of them আহিলে দাদা গেম আছে নেকি আপোনাৰ মোবাইলত দাদা গেম খেলাও আৰে নাই ভাই মোবাইলত গেম ভাই I am annoyed or tired of something হেতু কি বুলি কোৱা হয় fed up বুলি কোৱা হয় feel blue এটা গানো আছে নহয় বলিউডত feeling blue my heart is can be so feel blue মানে কি হয় so blue color to আমি কাৰ লগত associate কৰো blue color to generally sadness or লগত হে কৰা হয় relate কৰা হয় right so feel blue মানে হয় gloomy বা sad जाने क्या चाहे मन anyways option B is the correct answer moving on to the next question feel the pinch এটো আগত কৈছো আমি স্যার আপুনি ফেড আপ হৈ গৈছে নেকি ফেড আপ হৈ গৈছো মই নিজ কি কয় ৰিলেটিভৰ পোৱালিৰ পৰা আই হোপ হিয়তে এটো ভিডিও চোৱা নাই এনিৱেজ ফিল দ্য পিঞ্চ ফিল দ্য পিঞ্চ হয় আমাৰ যিসকল ইয়াতে মোৰ লগত কাম কৰা মানুহবিলাক আছে কাম কৰা মানে জব কৰা যদি আপুনি হয় আপুনি গম পায় মান্থ এন্ডত আমি ফিল দ্য পিঞ্চ কৰো নে নকৰো কৰো নহয় সো ফিল দ্য পিঞ্চ মানে হয় ফাইনেন্সিয়ালি যেটা আপোনাৰ প্ৰবলেম আহি যাব গুড ইভিনিং স্বপ্না ফিল দ্য পিঞ্চ মানে হয় হ্যাভিং ফাইনেন্সিয়াল প্ৰবলেমস সাডেনলি যেটা financial problems ahi jay few and far between describes things that are few and far between sir ebar guy diok jane kya jane man bihut ahi tilor laru ketai just running kai দুটা বাজাত আজি নাহিলে বিকাশ ইটা ৰানিং কৰিব গৈছিলে সাকে okay anyways few and far between or meaning কি হয় rare and seldom seen যেনে এনে তো আমি কওঁ যে আপুনি যদি ৰন্থাম্বৰত যায় তেন্তে টাইগাৰ দেখি পাব আপুনি যদি গিৰ ফৰেষ্টত যায়
লায়ন দেখি পাব বাট ইট ইজ আ ভেৰি ৰেয়াৰ চাইট বহুত ৰখিব লাগে চ' ফিউ এণ্ড ফাৰ বিটুইনৰ মানে হয় খুব ৰেয়াৰ বা যেটা বহুত কম দেখা হয় যেনে আপোনাৰ ৰিলেটিভে আপোনাক বহুত কম পঢ়া দেখি পায় চ' সিহঁতে ক'ব ফিউ এণ্ড ফাৰ বিটুইন ৰাইট চ' দ্য কাৰেক্ট আনচাৰ ইজ অপশ্যন এ হিয়াৰ ডিছক্ৰাইব থিংছ দেট আৰ ৰেয়াৰ seldom infrequent or unusual কাৰণে ইউজ কৰা হয় okay good evening Deepshika okay fifth wheel acha third wheel to ami agote পঢ়িছো now fifth wheel কি হয় ভাই third wheel to ami গম পাও third wheel কি হয় গম পাই নাই আপুনি নিজৰ গাৰ্লফ্ৰেণ্ডৰ লগত গৈছে গাৰ্লফ্ৰেণ্ডৰ ভাকো আহিছে লগতে তেখেত কি হৈ গ'ল থাৰ্ড হুইল ৰাইট এনিৱেজ ফিফথ হুইল কি হয় ফিফথ হুইল এনে ধৰণৰ মানুহ যাৰ দৰকাৰ নাই হেতু সিচুৱেশ্যনত দৰকাৰে নাই ঠিক আছে তাক কোৱা হয় ফিফথ হুইল ফৰ এক্সাম্পল জাষ্ট এটা এক্সাম্পল দি আছো আপুনি এটা প্ৰজেক্ট বনাই আছে সেই প্ৰজেক্টটো তিনিজন মানুহে মিলি বনাব পাৰে কিন্তু আমাৰ ইণ্ডিয়াত পপুলেশ্যন ইমান বেছি যে আপোনাক কোৱা হৈছে যে চাৰিজন মানুহ এটা গ্ৰুপত লাগিবই প্ৰজেক্ট বনাবলৈ হেতু প্ৰজেক্ট এটা মানুহৰে হওক দুইজন মানুহৰে হওক তিনিজন মানুহ চাৰিজন মানুহ হোৱাটএভাৰ ইট ইজ চাৰিজনৰ গ্ৰুপ আপুনি বনাবই লাগিব সো চাৰিজন যিটো ফ'ৰ্থ পাৰ্সন আছে তেখেতে একোৱে কৰিব নালাগে না নলেজ আছে না স্কিল আছে সো দ্যাট ইজ আ পাৰ্সন হু ইজ নট নিডেড ইন দ্যাট সিচুৱেশ্যন হু ইজ সুপাৰফ্লুয়াছ বাৰবাৰ মই এটো শব্দ ইউজ কৰি থাকো বিকজ গ্ৰামাৰতো আমি পঢ়িছো না সুপাৰফ্লুয়াছ মানে কি হয় সুপাৰফ্লুয়াছ মানে something which is not needed দৰকাৰ নাই যেনে ব্লান্ডাৰ মিস্টেকত আমি ব্লান্ডাৰৰ দৰকাৰ নাই নহলে মিস্টেকৰ দৰকাৰ নাই দুইটাৰে মিনিং একে হয় so the correct answer is option D fight fire with fire ইয়াৰ লগত আৰু এটা ইডিয়াম আপুনি মনত ৰাখিব डायमंड कट्स डायमंड हिंदीत कय लोहा लोहे को काटता है सो फाइटिंग फायर विथ फायर माने की है जेता অপোনেন্টে আপোনাৰ এগেইনষ্টত যেটো হাতিয়াৰ ইউজ কৰি আছে হে সেম অপশন আপুনি ৰিভার্স এই উনত এটা থাকে নহয় ৰিভার্স আপুনি ৰিভার্স মাৰি দিছে অপোনেন্টক তাক কোৱা হয় ফাইটিং ফায়াৰ উইথ ফায়াৰ মানে ইউজিং দ্য সেম মেথড এজ দ্য অপোনেন্টে যদি সদায় ৰাতি আহি পেলাই আপোনাৰ কেম্পত ফায়াৰিং কৰি যায় আপুনিও এদিন কি কৰিছে আপুনিও কৈছে ৰ বেটা আমিও এবাৰ ৰাতি আপোনাৰ কেম্পত ফায়াৰ কৰি থৈ যাও গম পাবা কেনে লাগে টু টেষ্ট ওয়ান্স ওন মেডিসিন right so the correct answer here is option B okay fight shy of sir amar jibon belegor nishina nohoy beleg kon hi sir good evening hello jubraj মই টু BPL or তলৰ মানুহ okay anyways fight shy of বহুত একদম ৰিয়েল এক্সাম্পল দি আছো দে মই নিজৰ জীৱনৰ পৰা ৰিয়েল এক্সাম্পল দি আছো যেটা ৰিলেটিভ বিলাকে ঘৰত ফোন কৰে না যোৱাকালি বিহু আছিল সো বিহুত ফোন কৰিছে আই ডোন্ট লাইক টু টক মই ভালে নাপাও কাৰোবাৰ লগত এনেকে ফোনত কথা এনে মুখামুখি কথা পাতিলে মই খুব ভাল পাওঁ কিন্তু মই একদম এভয়েড কৰো যে ফোনত কেনে মাক কয় মই নাই বুলি কবা ঘৰত ঠিক আছে সো ফাইট শাই অফ মানে হয় এভয়েড এনকাউন্টাৰিং আপুনি একদমে বিচাৰা নাই যে তেখেতৰ লগত কথা পাতো তেখেতৰ লগত মিট কৰো yes option C is the correct answer avoid encountering to avoid encountering someone or something to be reluctant to face or deal with something যেনে আপোনালোকে ইতেও কিছুমান ষ্টুডেন্টে মোক কৈ থাকে স্যার জে এর মক টেস্ট আমি নিদিও কিয় স্যার দিলে আমি গম পাই যাম যে আমাৰ কোনখিনিত প্ৰবলেম আছে মোৰ ভয় লাগে হে ভয়টো কি হয় আপোনাৰ ইউ আৰ ফাইটিং shy of what fighting shy of the
situation, because apuni mone mone gom pae je apunar preparation to 100% hua nai, kintu apuni test koribo khoja nai. Ita eta kotha hosa kok muk, apuna loke kiman protishat ete ekdam honestly koba de সব স্টুডেন্টে গভর্নমেন্ট এক্সামৰ কাৰণে প্ৰিপেয়াৰ কৰি আছে আৰু হ'ব পাৰে আপোনালোকে গভৰ্নমেন্ট এক্সাম আগতে দিছে সাগে দিয়াৰ পিছত এক্সাম দিয়াৰ পিছত ঘৰত আহি কিমান স্টুডেন্টে আনসাৰ কিৰ লগত মিলাইছে যে মোৰ কিমান কাৰেক্ট হৈছে কিমান ৰং হৈছে কিমানটা আছে ইয়াতে হাউ মেনি অফ ইউ আৰ देयर কোৱা হাউ মেনি অফ ইউ আৰ देयर জনে এক্সামটো দি কিনি আহে ঘৰত বহে আকৌ মিলাইছে যে মই এটো কোৱেশ্চন মাৰ্ক কৰিছো আৰু এপিএসসি তো নিজৰ আনসাৰ কি হে কৰি দিয়ে গধুলিয়ে ৰিলিজ কৰি দিয়ে সো আনসাৰ কিৰ লগত ম্যাচ কৰি আপুনি চাই যে মই এটো মাৰ্ক কৰিছো কিন্তু এটো আনসাৰ আছিল বা এটো মাৰ্ক কৰিছো এটোৱে আনসাৰ হয় আপোনালোকে চাই না সবে চাই বা তো মিছা কথা কিন্তু কোৱা কথা দিয়া নাই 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 হ'ব পাৰে আপুনি নেক্সট দিন কৰে কিন্তু হিদিনা তো কৰাৰ মানুহ নাই আৰু কিছুমানে তো নকৰে মই গম পাও কিছুমানে নকৰে আপুনি অনেষ্ট নহয় বাট ঠিকে আছে অফ কোৰ্স নো প্ৰবলেম সো দ্যাট ইজ ফাইট শাই অফ আপুনি সিচুৱেশনৰ লগত ফাইট শাই কৰি আছে যে ইউ ডোন্ট ওয়ান্ট টু ফেস দ্যাট সিচুৱেশন আপুনি হসা কথাটো মানিব খোজা নাই যে আপুনি ভাবিছে এই ৰিজাল্টত কিবা এটা হৈ গলে ইটাতে মই যদি গম পাও মোৰ castle in the cloud hetu bhangi jabo moi he castle tu banai thoisu je murto selection hobo kintu he castle tu apuni bhangibo khoja nai right moi diar pisot na sa ha hosa kotha tu koba lage anyways the correct answer here is option C moving on to the next question fire in one's belly sao acha ma hodaye koru bahut boriya kore jodi bahut boriya de apuni jodi exam di kini check kore noy bahut boriya লগে লগে চাইলো স্যার মুড অফ হৈ গৈছিল ফায়ার ইন ওয়ানস বেলি স্টিভ জবে এবাৰ খুব ধুনিয়া এটা কোট দিছিল stay hungry stay foolish stay hungry stay foolish or meaning e hoy je stay foolish kyo koise so that apuni notun bostu hikiboloi utsuk hoy tak koa hoy stay foolish je moi jikhini janu that is not everything moi ako aru besi hikiboloi kamona koru so that is why he said stay foolish aru stay hungry kihor karone koa hoise so that you have the spirit to learn something you have the spirit to do something new নতুন কিবা কাৰ্য কৰিবলৈ বা জিতু কাৰ্য কৰি আছে তাতে নিজৰ 100% দিবলৈ আপোনাৰ চেষ্টা আছে সো ষ্ট্ৰং ডিটাৰমিনেশন টু সাকসিড হেতুৰ কাৰণে ষ্টিভ জবে কৈছিলে ষ্টে হাংৰি আৰু ষ্টে ফুলিশ কোৱা হৈছিলে সো দ্যাট ইউ ক্যান লাৰ্ন সামথিং নিউ এভৰি ডে মুভিং অন টু দ্য নেক্সট কোৱেশ্চন ফাৰ্ষ্ট এণ্ড ফৰমোষ্ট সি মই কৈ থাকো নহয় মোৰ ক্লাস জয়েন কৰা কিয় কৈ থাকো because see direct moyo apunak noy belek teacher dare idiom to answer to di dibo paro kintu so that you can relate it with something eta kahini jeta apuni nijor mind ot banai lobo noy teta belek ke mukhosto koribo na lage je ei idiom tur meaning to ki asile okay now first and foremost is not a idiom first and foremost is known as a phrase first and foremost mane ki hoy the most important aspect hoy na noy option D yes, option D is the correct answer. Fit like a glove. Now, this is a sports metaphor. কিয় মই এটক স্পোর্টস মেটাফর বুলি কৈছো বিকজ গ্লাভৰ লগত কোনটো স্পোর্টস বেছিভাগ আমি লিংক কৰো ইট ইজ ইয়োৰ বক্সিং ৰাইট সো বক্সিংত আপুনি দেখি পাব देयर आर डिफरेंट साइजेस एंड डिफरेंट वेट्स ऑफ ग्लव एंड फिट लाइक अ ग्लव माने হয় আপোনাৰ যেটো weight category হয় আপোনাৰ হাত যিমান ডাঙৰ হেতু হিচাবে আপুনি যেটা এটা গ্লভ ফিট কৰি লয় that means it is perfect the perfect শব্দটো আহিছে হেতুৱে মিনিং হয় আপোনাৰ fit like a glove মানে অপশন বি fit snugly
Fit properly, yes. Thank you, Miroy Kiran. Yes, first and foremost, we have to do Puneet sir's class. Okay. Flash in the pan. PUBG খেলোৱা গিটাই গম পাব কি হয় মিনিং. Flash in the pan. Now flash in the pan ক্ৰিকেটত তো হয়. ক্ৰিকেটত কি হয়? ক্ৰিকেটতো হয়. ক্ৰিকেটত গ্লাভ হয়, কিন্তু ক্ৰিকেটৰ আগত গ্লাভ ৰিলেটেড স্পৰ্টছ তো বহুত গিটা আছে, কিন্তু তাৰে ভিতৰত সবচে বেছি আমি কন্টাক্ট স্পৰ্টছৰ যদি কথা পাতো ইট ইজ বক্সিং. ওকে, নাও ফ্লাশ ইন দ্য পেন. মই পাবজি কিয় কথা কৈছো, পাবজিত আপুনি যদি পেনটো উঠাই লয়, পেনটো পিছত দেখি থাকে নহয়, পিছত দেখি আপুনি লগাই লয়. আৰু কিছুমান কেছত কি হয়, স্নাইপাৰে যেতিয়া আপোনাক শ্বুট কৰে, আপোনাক বহুত কম, বহুত ৰেয়াৰ চান্সত থাকে যে আপোনাৰ পেনত লাগি ফেলে ডিফ্লেক্ট কৰি যায় বুলেটটো. সেই যেতিয়া আপোনাৰ পেনত লাগে এটা স্পাৰ্ক আহে নহয়. নাও ইট ইজ নট প্ৰেডিক্টেবল এভৰি টাইম. এই নহয় যে আপুনি পেনটো যদি পিছত লগাই দিয়ে তেন্তে গুলিটো সদায় আপোনাৰ পাৰে বাচি যাব, নহয়. ওৱান্স ইন আ ব্লু মুন কেতিয়াবা আপোনাৰ এইটো বস্তু হ'ব পাৰে, মানে বহুত ৰেয়াৰ কেছত কেতিয়াবা এইটো হ'ব পাৰে. চ' দেট ইজ হোৱাট ফ্লেশ ইন দ্য পেন মানে হয়. ইট মিনছ short lived success. short lived হ'ব পাৰে. secondly আপোনাৰ হ'ব পাৰে যে not planned. sir PUBG খেলা, PUBG খেলাই বুঢ়া হৈ গলো মই. So flash in the pan is someone or something whose success or popularity is short lived, unlikely to be repeated and not indicating future achievements. Okay, so that is the meaning of flash in the pan. Flea market. So black book to kiman important JAA এর কারণে. JAA এর কারণে নহয়, ইংলিশৰ যদি আপুনি vocabulary শিকিব খুজিছে তেন্তে ব্ল্যাক বুক ইজ গুড. কিন্তু ব্ল্যাক বুক কিনাতকে মোৰ মতে, মোৰ এডভাইস হয়, বিকজ ব্ল্যাক বুকৰ পৰা বহুত টিচাৰ্ছে পঢ়ায়ও থাকে, ময়ো যিখিনি কুৱেশ্যন আনো ব্ল্যাক বুকৰ পৰা আনো. মোৰ মতে আপুনি ব্ল্যাক বুকতকে যদি প্ৰেক্টিছ কৰিবলৈ কিবা এটা সাইট পাই যায় বা প্ৰেক্টিছ কৰিবলৈ কিবা এটা বুক পাই যায়, বিকজ ব্ল্যাক বুকত প্ৰেক্টিছ কৰিবলৈ কুৱেশ্যন নাই. চ' প্ৰেক্টিছ কৰিবলৈ যদি আপুনি বেছি এটা কিতাপ পাই যায়, দ্যাট উড বি মাছ মোৰ ইউজফুল ফৰ ইউ. তামাম ইম্পৰ্টেণ্ট. আচ্ছা, ঠিকে আছে. আৰু কাম নাই পেন খানৰ এডভান্টেজ নাপালা. এনে দেৰি হ'ল. আচ্ছা, এনিৱেজ, আ ফ্লি মাৰ্কেট মানে কি হয়? A place selling antiques and second hand goods. Ita antiques বহুত কম ফ্লি মার্কেটতে আপুনি দেখি পাব. সেকেন্ড হ্যান্ড গুডস বেচা দোকান এটা ইন্ডিয়াত ইট ইজ নট ভেরি ফেমাস, কিন্তু ইন্ডিয়াত ইয়াৰে এটা সাবসিকুৱেন্ট মার্কেট এটা ফেমাস আছে. আপোনালোকে শুনিছেও চাগে, চাইনা মার্কেট বুলি কয়. এই চাইনা মার্কেটত যাওক. কিয়? চাইনা মার্কেটত আপুনি কি পাব? ডুপ্লিকেট আইটেম পাই যাব. চাইনা মার্কেটত সস্তীয়া মাল পাই যাব. সো ফ্লি মার্কেট আমেৰিকাৰ কনসেপ্ট হয়, য'ত সেকেন্ড হ্যান্ড বা সস্তীয়া মাল আপুনি পায়. সস্তা বস্তু আপুনি পাব, সেকেন্ড হ্যান্ডত অফকোর্স দামটো কম হ'ব. সো তাৰ পৰা এই শব্দটো আহিছে ফ্লি মার্কেট. আৰু তাৰ পিছত ফ্লি মার্কেটত কেতিয়াবা ভেৰি ৰেয়াৰ চান্সত আপুনি ইউনিক আইটেম পাব বা এন্টিক্স পায়, নট নেচেচাৰিলি. ফ্লেক্স ওয়ান্স মাসল. ফ্লেক্স ওয়ান্স মাসল. স্যার গ্ৰামাৰৰ ওপৰত ক্লাছ আনিব. বেসিক yes অসম পুলিচৰ কাৰণে একচুয়ালি মই এটা স্টাৰ্ট কৰিবলৈ গৈ আছো. And let's see, yes we will start. चले तो चांद तक नहीं तो रात तक. সরোজনী মার্কেট, দিল্লী গৈছা মানে দীপিকা তুমি? ওকে, দিল্লী যদি গৈছা, কোনোবাই যদি দিল্লীত থাকি আহিছা, সরোজনী মার্কেটতকেও চিপ বস্তু ক'ত পাই জানা? পালিকা বুলি এটা বাজাৰ আছে, সিপিৰ একদম কাষতে. সিপিৰ তলত ক'লেও ভুল নহ'ব, তাতে পালিকাত আপুনি ডুপ্লিকেট বস্তু পাব. এনিৱেজ, flex one's muscle মানে কি হয়? What do you mean flex one's muscle? Give a show of one's strength. Right? এতিয়া মোৰটো নাই, সেইকাৰণে মই কাপোৰ খুলি দেখুৱাব নোৱাৰো. যদি আমাৰ তাত কোনোবা আছে ছিক্স পেক এপছ থকা মানুহ, তেখেতে নিজৰ ফ্লেক্স ইয়ৰ মাসেলছ. নাও ইট ইজ নট অলৱেজ ফিজিকেল, সদায় ফিজিকেল নহয়. কিছুমান ফ্লেক্স ইয়ৰ মাসেল মানে হয় এই ফ্লেক্স কৰিছে খুব. ফ্লেক্স কৰা মানে কি হয়? মোৰ তাত 3 Idiots চাইছে ন?
থ্ৰী ইডিয়টছৰ প্ৰথম চিনত মনত আছে কি কয় এই সেইজন যে ইঞ্জিনিয়াৰ আছিলে যোনে চব কুছ একদম হে কৰি দিয়ে মক কৰি দিয়ে চ' সি কয় নহয় এইটো মোৰ ঘৰ এইটো মোৰ গাড়ী মই নিজৰ পোৱালীক ইমান হে দিওঁ চ' দেট ইজ হোৱাট মিনছ ফ্লেক্সিং মানে নিজৰ ষ্ট্ৰেংথটো কি কৰি আছা বষ্ট কৰি আছা বা শ্ব' কৰি আছা চ' দ্য কাৰেক্ট আনচাৰ ইজ অপশ্যন ডি ফ্লেক্স ওৱানছ মাছল মিন টু গিভ অৰ মেক আ শ্ব' অফ ওৱান ষ্ট্ৰেংথ পাৱাৰ অৰ অথৰিটি Moving on to the next question, fly into a rage. Rage mane khong. So fly into a rage mane ki hobo? Chatur, yes. Kone dile to answer? Oh, Nishant ekdam. Chatur je pratham scene phone dekho hai na hi hotak. Ye raha, ye dekho photo. Meri biwi ko nahi, uske piche jo ghar hai usko. So hetu, right? That is flexing your muscle. So fly into a rage mane ki hai? ৰেজ মানে খং আৰু ফ্লাই ইনটু ৰেজ মানে হয় যে এক্সট্ৰিমলি যেটা আপোনাৰ খং উঠি আহে বিকাম এক্সট্ৰিমলি এংগ্ৰি সাডেনলি ঠিক আছে আৰু জেনাৰেলি ফ্লাই ইনটু ৰেজ কোনে কৰে পিপল হু আৰ শৰ্ট টেম্পাৰ্ড শৰ্ট টেম্পাৰ্ড মানে বহুত সোনকালে যাৰ খং উঠি আহে মানে কথা কথাতে খং উঠি আহে আছে নে আপোনাৰ মোৰতো দেউতাই এনে হয় এটা কথা কৈ দিলে খং উঠি আহিব ৰাইট শৰ্ট টেম্পাৰ্ড হয় সো হেনে ধৰণৰ মানুহ বহুত বাৰ আপুনি দেখি পাব দে ফ্লাই ইনটু আ ৰেজ মানে বহুত বেছি খং উঠি আহে বহুত সাডেনলি আপুনি কবাই নোৱাৰে কিটা খং উঠি আহিব ফ্লাই অফ এট আ টেঞ্জেন্ট মাই ফেভাৰিট মুভি থ্ৰী ইডিয়টছ Now, fly off a tangent মানে নহয় হেতুৰ কাৰণে অলপমান ম্যাথছ আপুনি বুজিব লাগিব what is a tangent ঠিক আছে সো আমি যেটা সার্কেল এটা বনোৱা নহয় এটা পইন্টৰ পাৰে যদি লাইন আপোনাৰ গৈ আছে আৰু সার্কেলটোক টাচ কৰি যায় এই লাইনটোক আমি টেঞ্জেন্ট বুলি কওঁ নাও ফ্লাই অফ আ টেঞ্জেন্ট মানে এই লাইনটোৰ পাৰে ডিটোৰ লৈ আকৌ এটা বেলেগ পাথ যদি আপুনি ধৰি দিয়ে মানে এটো লাইনতে আপুনি খোজকাঢ়ি আছে কিন্তু অলপমান ডিফ্লেক্ট কৰি গৈছে বা ইফালে ডিফ্লেক্ট কৰি গৈছে এটো কোৱা হয় ফ্লাই অফ আ টেঞ্জেন্ট মানে এটা মিনিংত আহো মেইন যেটো কথা ইস্যু চলি আছিল বা মেইন যেটো কথা চলি আছিল হে কথাৰ পৰা আপুনি কি কৰিছে বেলেগ এটা কাহিনী স্টাৰ্ট কৰি দিছে বা বেলেগ এটা কথা হে কৰি দিছে জাম্প কৰি দিছে বেলেগ টপিকত জাম্প কৰি দিছে তাক কোৱা হয় ফ্লাই অফ এন টেঞ্জেন্ট সো देयरफॉर change subject immediately to something irrelevant যেটোৰ ওপৰত কথা চলি থাকা না হেতুৰ ওপৰত আপুনি কথাটো লৈ গৈছে তাক কোৱা হয় fly off a tangent fly the nest tangent chord arc সব জানা স্পৰ্শ ৰেখা এটো মই গম নাপাও দে I am not sure fly the nest actually এটো fly off the nest হ'ব লাগিছিলে কিন্তু fly the nest কয় কিছুমান সময়ত fly off the nest মানে আমেৰিকাত আপুনি দেখি পায় না 18 বয়সৰ পিছত হিয়তে ঘৰত থাকিব নোখোজে দে ফ্লাই অফ দ্য নেষ্ট মানে হিয়তে আৰু পেৰেন্টছৰ লগত থাকি নাথাকে নিজৰ লাইফটো ষ্টাৰ্ট কৰি দিয়ে হেনে ধৰণে আপোনালোকক গভৰ্ণমেণ্ট চাকৰি কিয় বিচাৰি আছে সো দ্যাট নাও ইউ ৱান্ট টু ষ্টেণ্ড ইন ইয়োৰ ওন টু লেগছ আপুনি ৰেসপন্সিবল হয় আপুনি এটা আৰু ৰেসপন্সিবিলিটি লবা খুজিছে নিজৰ লাইফটো নিজে ষ্টাৰ্ট কৰিবলৈ খুজি আছে সো হেতুকে কোৱা হয় ফ্লাই অফ দ্য নেষ্ট ফ্লাই দ্য নেষ্ট মানে লিভ পেৰেন্টছ হোম টু লিভ ইনডিপেন্ডেন্টলি ফ্লাইং হাই বিনা দাসে একদম ধুনীয়াকে এক্সপ্লেইন কৰি দিছে ফ্লাইং হাই Now flying high মানে হয় যে আপুনি যেটো ফিল্ডত কাম কৰি আছে তাতে একদম বহুত সাকসেস পাই গৈছে সো যেটা আপোনাৰ সাকসেসটো ইনক্ৰিজ হৈ যাব দ্যাট মিন্স ইউ আর গোইং হাই সো হেতুকে কোৱা হয় ফ্লাইং হাই দ্যাট মিন্স ইউ আর ভেরি সাকসেসফুল অপশন ডি ইজ দ্য কারেক্ট আনসার মুভিং অন টু দ্য নেক্সট কোয়েশ্চন ব্রিং দ্য হাউস ডাউন মিল্খা সিং ফ্লাইং সিখ হয় মিল্খা সিং
So, bring the house down আপুনি কেনে ধৰণে মনত ৰাখিব পাৰে? I'll tell you. জুবিন দাৰ কনচাৰ্ট বিলাক মনত আছে নে আপোনালোকৰ? জুবিন দা যদি কৈ দিয়ে যে মই আজি এই ৰাতি কনচাৰ্ট কৰিবলৈ গৈ আছো, গোটে মানে হিখিনি এৰিয়া একদম হিদিনা খালী হৈ থাকিব, সব কনচাৰ্টত গৈ পাব। আৰু এবাৰ যদি জুবিন দা এটা গান শেষ কৰি দিলে, দুটা গান শেষ কৰি দিলে, আৰু জুবিন দাই যি ক'লে ষ্টেজৰ পাৰে, ষ্টেজ একদম টিকি হাত চাপৰি একদম মানুহবিলাক একদম পাগল হৈ যায়, হয় নে নহয়? তো হেতুকে কোৱা হয় আপোনাৰ ব্ৰিং দ্য হাউচ ডাউন, মানে মেক দ্য অডিয়েন্স এপ্লড এনথুচিয়াষ্টিকলি। এনথুচিয়াষ্টিকলি যেতিয়া আপুনি এপ্লড কৰিব দিব, হেতুকে কয় মানে আপুনি নিজৰ কাৰ্যত বহুত বেছি সাকসেসফুল হৈ গৈছে, নিজৰ আৰ্টত আপুনি বহুত বেছি সাকসেসফুল, সেইকাৰণে আপোনাৰ আৰ্টটো এপ্লড কৰিবলৈ ইমান বেছি অডিয়েন্সে এনথুচিয়াষ্ট হৈ আছে, right? So therefore the correct answer is option B. Bring the house down means to make the audience applaud enthusiastically, to be extremely successful with an audience. Option B is the correct answer. Bring to one's knees. এখন মুভি আছিলে 300, আছে নে কোনোবা ইয়াতে যোনে চাইছে 300 মুভিখন? মুভিখন চাইছা? 300 মুভিত লাষ্টত কি হয়, যদি চোৱা নাই তেন্তে স্পইলাৰ এলাৰ্ট দে। সো 300 মুভিত লাষ্টত কি হয় যে একদম এণ্ড নহয়, এণ্ডৰ জাষ্ট আগত মানে পাৰ্চিয়ান কিং অলমষ্ট জিকি যায়, মানে এই 300টা যে সৈনিক আছিলে সিহঁতক একদম অলমষ্ট এণ্ড কৰি দিয়ে, কিছুমানে বাকী থাকে। তো দেয়াৰফৰ স্পাৰ্টা কিং যোনি থাকে, লিওনাইডাছ নাম আছিলে, লিওনাইডাছক কোৱা হয়, পাৰ্চিয়ান কিঙে কয় যে এতিয়া তই মোৰ আগত নীল ডাউন কৰিব লাগিব। নীল ডাউন কৰা মানে কি হয়? নীল ডাউন কৰা মানে হয় আপুনি সাৰেণ্ডাৰ কৰি দিছে। প্ৰথমে কোৱা হয় তাক যে তোৰ যিটো স্পিয়াৰ আছে, ভালা বুলি যে কয়, স্পিয়াৰটো পেলাই দি, তাৰপিছত তোৰ যে শিল্ড আছে, শিল্ডটো পেলাই দি, তাৰপিছত তোৰ যিটো ক্ৰাউন আছে, হেডগিয়াৰ আছে, সেই হেডগিয়াৰটো পেলাব দিছে, আৰু তাৰপিছত কৈছে যে তই নীল ডাউন হৈ যোৱা। নীল ডাউন হোৱা মানে হয় সাৰেণ্ডাৰ কৰি দিয়া বা ফোর্স টু সাবমিট, ইয়েস, সাবমিট করা, ঠিক আছে? সো ব্রিং টু ওয়ান্স নিজ মানে টু ফোর্স টু সাবমিট বা মেক দেম সারেন্ডার। যেনে আমি ওয়েস্ট পাকিস্তানৰ লগত কৰিছিলো, ৰাইট? 1975 যিটো 71 যিটো ৱাৰ আছিলে, তাতে আমি ওয়েস্ট পাকিস্তানক কি কৰিছিলো? ব্ৰিং দেম টু দেয়াৰ নিজ, সিহঁতক সাৰেন্ডাৰ কৰিবলৈ আমি মজবুৰ কৰি দিয়া যে কয়, সেইটো। মুভিং অন টু দ্য নেক্সট কুৱেশ্যন, ব্ৰোক ডাউন। নাও ব্ৰোক ডাউনৰ দুইটা মিনিং থাকে। স্যার কি খবর? হ্যালো প্রাঞ্জল। ডিসেম্বর, ইয়েস। ওকে, সো ব্রেক ডাউন বা ব্ৰোক ডাউনৰ দুটা মিনিং থাকে দে। এটাটো হল আপোনাৰ মেটাফৰিকেল মিনিং কি হ'ব, যে আপুনি ইমোশনটো নিজৰ কন্ট্ৰোল কৰিব নোৱাৰিলে আৰু কান্দি দিছে, ইউ লেট ইউৰ ইমোশনছ আউট, ঠিক আছে? সেইটোক আমি কি বুলি কওঁ? ব্ৰেকিং ডাউন। যেতিয়া ইউ ৱেপ্ট বিটাৰলি অৰ ক্ৰাইড, খুব বেয়াকে একদম চিঞৰি কান্দা বুলি যিটোক কয়, সো দুখতে চিঞৰি কান্দাক আমি কি বুলি কওঁ? ব্ৰোক ডাউন। ব্ৰোক ডাউন কিন্তু আপোনাৰ মেকানিক্যাল ফেইলিয়াৰকো কোৱা হয়, যেতিয়া আপোনাৰ গাড়ী ৰাস্তাতে ৰখি যায়, মেচিনটো আপোনাৰ কি হৈ গ'ল, মেচিনটো নচলা হৈ গ'ল, সেইটোক আমি কি বুলি কওঁ? মাই কাৰ ব্ৰোক ডাউন, প্লিজ হেল্প মি। সো সেইটোৰ কাৰণে ইউজ কৰা হয়। বাট যেহেতু আমি ইডিয়ামৰ কথা পাতি আছো, উই আৰ টকিং এবাউট মেটাফৰিকেলি। সো যদি আমি মেটাফৰিকেলি কথা পাতো, ইয়েস, দ্য কাৰেক্ট আনসাৰ উইল বি অপশন এ। কিন্তু মেকানিক্যাল ফেইলিয়াৰকো আপুনি ব্ৰেক ডাউন বুলি ক'ব পাৰে। এ এণ্ড বি দুইটাই হ'ব, ইয়েস, দ্যাট ইজ হোৱাট আই এম সেইং। এ আৰু বি দুইটাই আনসাৰ হ'ব আপোনাৰ। ইয়াতে এ দিয়া আছে চাগে, বিকজ আমি ইডিয়াম কৈছো, কিন্তু এ এণ্ড বি বোথ উইল বি দ্য আনসাৰ। ব্ৰোকেন ৰিড। ব্ৰোকেন ৰিডৰ কাৰণে প্ৰথমে আপুনি বুজিব লাগিব ৰিড কি হয়। কোনে ক'ব মোক? এই যে শব্দ লেখা আছে REED, ৰিড, হোৱাট ইজ দ্য মিনিং অফ ৰিড?
বা 40-50 কিলোমিটাৰ যোৱালৈকে আপোনাৰ কান্দাটো চোন ৰখিয়ে যাব এটা কাম কৰিব বৰষুণৰ ৱেট কৰিব তেতিয়া কোনো দেখি নাপায় আপুনি কান্দি আছে নে নাই নহয় নহয় ব্যাকবোন কোনে ক'লে দীপিকা হেতু ৰিড হিন্দী ৰিড হয় ৰিড কি হাড্ডি স্পাইন হেতু বেলেগ নহয় নহয় এটু ৰিড বেলেগ ৰিড ইকুৱেল টু ব্যাকবোন নহয় নহয় এটু হিন্দী হেতু ৰিড আৰু এটু ৰিডৰ মাজত পাৰ্থক্য আছে হেতু ৰিড আপোনাৰ স্পাইনক কোৱা হয় হিন্দীত ৰিড কি হাড্ডি বুলি কয় ব্যাকবোন দিস ৰিড ইজ ডিফাৰেণ্ট সো এই ৰিডৰ কাৰণে কাৱাৰ্ড ৰিডৰ মিনিং কাৱাৰ্ড নহয় মই কৈ আছো লিটাৰেল মিনিং কৈ আছো ৰিডৰ মিনিং কি হয় প্ৰথম কথা আপুনি মোক এটা কোৱেশ্চনৰ আনসাৰ দিব লাগিব পেপাৰৰ ইনভেনশন ক'ত হৈছিলে सबसे प्रथमे लेखा कागजर इन्वेंशन कोत হৈছিলে সাইপ্রাস বুলি এটা জায়গা রাইট সাইপ্রাসৰ পাৰে পেপাৰৰ হে আহিছে ন পেপাৰ যেহেতু হিয়তে ইনভেন্ট কৰিছে তাৰ লেখা ইংক আৰু হেও ইনভেন্ট কৰিব লাগিব সো নদীৰ কাখত নহয় এটা প্লান্ট আহে somewhere in ইজিপ্টত হৈছিল এটো নদীৰ কাখত এটা প্লান্ট থাকে হে প্লান্টটো নহয় হলো হয় আপুনিও দেখি পাব নদীৰ কাখত এটা ঘা থাকে দিগল দিগল একদম অখ ঘা হে ঘাটুক ৰিড বুলি কোৱা হয় হে ৰিডৰ লগতে নহয় মানুহে আগতে এই যে পেনটো ইংকত ডুবাই ডুবাই লিখে সো দুইটা বস্তুতে লিখিছিলে এটাটো হৈছে ফেদাৰ ইউৰোপিয়ানছে জেনাৰেলি ফেদাৰ ইউজ কৰিছিলে ইন্ডিয়ানছো জেনাৰেলি ফেদাৰ ইউজ কৰিছিলে কিন্তু আপুনি যদি মেডিটেৰিয়ান সাইডত গুছি যায় নহয় মানে নৰ্থ আফ্ৰিকা আৰু আপোনাৰ ইৰাণ ইৰাক এই সাইডত গুছি যায় ইহতে ৰিড ইউজ কৰিছিলে সো দে উড dip the reed in ink আৰু তাৰ পিছত ink টো অলপমান হে হৈ যায় সাক কৰি লয় বিকজ হলো থাকে নহয় ভ্যাকুয়াম হয় আৰু তাৰ পিছত লেখা স্টাৰ্ট কৰে সো reed is a very hollow kind of stick এটা হলো হলে ভিতৰত দেখি আকৌ সাপোৰ্ট নাই সো ভিতৰত দেখি সাপোৰ্ট নাই দ্যাট মিন্স আপুনি যদি ব্ৰেক কৰি দিয়ে একদমে ভাঙি যাব and from there came broken reed মানে support that failed or a weak person মানে ইমান weak যে জনে সাপোৰ্ট কৰিব নোৱাৰে কাৰোবাৰ বস্তুটো ओके चाइना चाइना अरे हेतु एकदम रिफाइंड पेपरर कथा पाता নাই राइटिंगर कारणे प्रथमे पेपर आइसे साइप्रसर পৰা पेपर माने प्रिंटिंग प्रेसर पेपर आमी जितु इटा पेपर यूज करू हेतुर कथा पाता নাই মই আগতে जितु যেটা আগতে কি পাথৰত লেখা হৈছিলে তাৰ পিছত হিয়তে গাছৰ সালত লিখিলে হেনে ধৰণৰ ইনভেনশনত এটা আহিছিলে আপোনাৰ গ্ৰাছৰ পাৰে পেপাৰ স্টাৰ্ট কৰিছিলে হেতু সাইপ্ৰাছৰ পৰা আহিছে এনিৱেজ মুভিং অন টু দ্য নেক্সট কোৱেশ্চন ব্রাউন স্টাডি এটো আমি ব্রাউন কৰাতে কৈছিলো ব্রাউন স্টাডি ऑटम सीजन में मिलता है यस गुड इवनिंग प्रीतम रॉय बहुत बहुत देरी दे काइंड ऑफ अ टॉल ग्रास यस करेक्ट बापरे गरम লাগি গৈছে ৰবা আৰু কাৰ কাৰ গৰম লাগিছে মোৰ খুব গৰম লাগিছে দে ফ্যান তো অন কৰিলো ओके ब्राउन स्टडी की आছিলে ब्राउन स्टडी মই কৈছিলো নহয় আগতে ব্রাউন কালার পঢ়ি থাকতে এটো ইডিয়াম অলরেডি ইউজ কৰা হৈছে আ মুড অফ ডিপ এবজর্পশন অর থটফুলনেস মানে খুব ডিপলি কিবা এটা বস্তুৰ কাৰণে আপুনি বস্তুৰ বাবে আপুনি ভাবি আছে কি কিবা এটা কথাখাৰ আপুনি পঢ়িছে কিতাপত হে কথাখাৰৰ ওপৰত ভাবি আছে হে চিন্তাটোকে কি বুলি কোৱা হয় ব্রাউন স্টাডি বুলি কোৱা হয় ओके सो मूविंग ऑन बी হ'ব ইয়াৰে आंसर Moving on to the next question, build castles in the air. So build castles in the air মাত্ৰ আমি পঢ়িছিলো না কি আছিল মিনিং আপোনালোকে যি সকল ষ্টুডেন্টে পেপাৰ দিফলে আকো চেক নকৰে যে পেপাৰত কোনটো ৰাইট হৈছে কোনটো ৰং হৈছে দে বিল্ড ক্যাসেলস ইন দ্য এয়াৰ কি পতা যদি কাট অফত মোৰ মার্কস তো আহি যায় এটা আপোনাৰ কাট অফ যে নেগেটিভ আপোনাৰ যি মার্কস আছে তো নেগেটিভত গৈ আছে কোনো গমে নাপায় আপুনি চেকে কৰা নাই So build castles in the air hoy mane unrealistic idea or daydreaming. Option B is the correct answer. Option B perfect. Moving on to the next question. Acha next question kora agote আজি ক্লাসৰ স্টার্টিংৰ পাৰে ইতিয়া লৈকে মই এটা কথা কোৱা নাই কোনটো কথা কোৱা নাই কোনে কব মোক মই ইতিয়া লৈকে আপোনাক লাইক কৰিব কোৱা নাই আৰু সাবস্ক্ৰাইব কৰিব কোৱা নাই কোৱাটো নাই লগতো টাইমো দিয়া নাই আপোনাক কৰিবলৈ সো ইতিয়া আমি 5 সেকেন্ড আপোনাক দিছো যি অকল ষ্টুডেন্টে ইতিয়ালৈকে লাইক কৰা নাই এবাৰ লাইক কৰি দিয়া আৰু সাবস্ক্ৰাইব কৰি দিয়া মই চেক কৰো আপোনালোকে লাইক কৰিছে নে কৰা নাই সো যি অকল ষ্টুডেন্টে ইতিয়ালৈকে লাইক কৰা নাই এবাৰ লাইক কৰি দিয়া আৰু সাবস্ক্ৰাইব কৰি দিয়া অনলি কম্পিটিশনক এম ইতিয়ালৈকে আপুনি যদি সাবস্ক্ৰাইব কৰা নাই লাইক ডান স্যাৰ লাইক yes মুভিং অন টু দ্য নেক্সট কোৱেশ্চন বুলসাই
মহাভাৰতত যদি আমি কথা পাতো মহাভাৰত কি আছে মাছৰ চকু আছিলে চৰাইৰ চকু আছিলে অৰ্জুনে কি কৰিছিলে চৰাইৰ চকুৰ একদম যেটা হিকি আছিলে ধনু বিদ্যাটো হিকি আছিলে তেটা চৰাইৰ চকুৰ মাজত হে মাৰি দিছিলে কাৰটো মাৰি দিছিলে আৰু তাৰ পিছত যেটা দ্ৰৌপদীৰ বিয়াৰ কথা আছিলে সাগে তেটা কি কৰিছে মাছৰ চকুত কাৰডাল মাৰি দিছে হেনে ধৰণে ইউৰোপৰ যদি আমি কথা পাতো বা ওয়েস্টার্ন নেশনসৰ কথা পাতো তাতে থাকে তোমাৰ বুলসাই মানে হয় সেন্টার অফ দি টার্গেট অপশন সি মুভিং অন টু দ্য নেক্সট কোয়েশ্চন burn one's bridge now generally burn one's bridge মানে হয় এজন মানুহৰ লগত বা আপোনাৰ পুৰণ কোম্পানীৰ লগত আপুনি গোটে ফিৰি যোৱা দৰ্জা ৰাস্তা সব জ্বলাই থৈ আহিছে মানে আকৌ আপুনি ঘূৰি যাব নোৱাৰে এনে ধৰণৰ ৰিলেশন বিটাৰ কৰি আহিছে সো বাৰ্ন ওয়ান্স ব্ৰিজ মানে হয় ইট মেক ইট ইম্পসিবল টু ৰিটাৰ্ণ টু প্ৰিভিয়াছ সিচুৱেশনৰ লগত বেছি আমি এটোক ৰিলেট নকৰো আমি জেনাৰেলি ৰিলেট কৰো মানুহৰ লগত কিছুমান কেছ থাকে নহয় মাটিৰ কাৰণে আপোনাৰ কাজিয়া লাগি গল নিজৰ কি কয় কাজন ব্ৰাদাৰৰ লগত বা নিজৰ ভায়েকৰ লগতে লাগি গল আৰু তাৰ পিছত এনে ধৰণৰ কাজিয়া লাগিছে যে আকৌ ঘূৰি যায় আপুনি ক'ব নোৱাৰে এবাৰ বিহু বা এবাৰ উৰুকা একেলগে আমি পাতি দিও বিকজ ৰিলেশনশিপ টু ইমান বেয়াকে বিটাৰ হৈ গৈছে ইমান বেয়াকে আপোনাৰ ৰিটাৰ্ণ হেতু কি বুলি কয় a point of no return বুলি কয় if you remember a point of no return ইয়াৰ পৰা আৰু ঘূৰি যাব নোৱাৰে আপুনি সো এটো ইয়াৰে লগত ম্যাচ কৰিব পাৰে সো বাৰ্ন ওয়ান্স ব্ৰিজেস মানে হয় যে আপুনি ঘূৰি আহা ৰাস্তাবিলাক মাৰি পেলাইছে হেতুকে কোৱা হয় বাৰ্ন ওয়ান্স ব্ৰিজেস মুভিং অন টু দ্য নেক্সট কোৱেশ্চন এটো বহুত ইজি বাৰ্ন মিডনাইট অইল এটো তো সবে জানে okay burn the midnight oil মানে হয় to work or to study late at night bury the hatchet so bury the hatchet is opposite of burn one's bridges opposite now bury the hatchet মানে হয় রাত গই বাদ গই ঠিক আছে মানে পুৰণ বস্তুবিলাক পুৰণ কাজিয়াটো আপুনি কৈছে হ'ব আগৰ কাজিয়া আছিল আহা আমি দুয়ো ভাই হয় আমি দুয়ো একেলগে উৰুকা পাতি দিও ৰাইট সো দ্যাট ইজ হোৱাট মিন্স bury the hatchet মানে মেক পিস অর এন্ড আ কোৱাৰেল পুৰণি কাজিয়াটো পাহি যোৱা হেতুকে কোৱা হয় bury the hatchet বাটাৰ ফিংগাৰ্স ক্ৰিকেটত আপুনি খুব শুনিছে সাগে বাটাৰ ফিংগাৰ্স ক্যাচ টু আহিছে কিন্তু ক্যাচ টু কি কৰি দিলে ড্ৰপ কৰি দিলে সো বাটাৰ ফিংগাৰ্স মানে যেটা তেল লাগি থাকে হাতত তেটা একো বস্তু আপুনি ষ্টেবলি ধৰিব নোৱাৰে ন সো হেতুৰ পৰে আহিছে বাটাৰ ফিংগাৰ্স মানে আপুনি কি হয় ক্লামজি হয় আপুনি স্টেডিলি একো কাম কৰিব পাৰা নাই বা আপুনি বস্তু ভালকে ধৰিব পাৰা নাই তাকে কোৱা হয় বাটাৰ ফিংগাৰ্স অপশন এ শুড বি দা কাৰেক্ট আনসাৰ yes describe someone who is clumsy particularly someone who is frequently dropping things জনে বস্তুবিলাক নিজৰ হাতত একদম ষ্টেবল থব নোৱাৰে বস্তু হাতৰ পৰা পৰি থাকে সো তাক আমি কি বুলি ক বাটাৰ ফিংগাৰ্স বুলি ক মুভিং অন টু দ্য নেক্সট কোৱেশ্চন butterflies in the stomach যেটা ইন্টারভিউ দিবলৈ যাবা নহয় মোৰ হেতু চাইছানে এটা শৰ্টত মই ডেসক্ৰাইব কৰিছিলো butterfly in the stomach কি আছিল মিনিং butterfly in the stomach মানে হয় যেটা আপুনি ইন্টারভিউ দিবলৈ যাব নার্ভাসনেস এটা আহে নহয় এনে লাগে পেটত কোনোবা একদম গুৰ ঘুৰি আছে খেলি আছে হে নার্ভাসনেস টুকে কোৱা হয় আপুনি এংশিয়াস হৈ আছে যে কি হ'ব কি নহয় কি হুদিব কি নুহুদে হুদিলে মই ভালকে আনসাৰটো দিব পাৰিম নে নোৱাৰিম সো হেতুকে কোৱা হয় আপোনাৰ butterflies in the stomach that means anxious and nervous option C
Yes. Option C is the correct answer. Moving on to the next question. Buy a lemon. What do you mean by buy a lemon? নিমু টেঙা এটা কিনি আনা So যিসকল ষ্টুডেণ্টে এতিয়ালৈকে লাইক কৰা নাই এবাৰ লাইক কৰি দিবা সাবস্ক্ৰাইব কৰিবা যিসকল ষ্টুডেণ্টে এতিয়ালৈকে সাবস্ক্ৰাইব কৰা নাই বাই এ লেমন মানে হয় বাই সামথিং কিবা এটা বস্তু আপুনি কম দামত কিনি আনিছে কিন্তু কিয় কম দামত কিনি আনিছে বিকজ ভ্যালুটো কিয় কম হৈ আছে বিকজ মেবি ইট ইজ ডিফেক্টিভ Yes, option C is the correct answer. Buy something of much less value than expected because of some reason. Then, especially a defective product or a vehicle. Defective vehicle but defective product. He karne paisa to kom hoy ase. Buy a whisker. What do you mean by buy a whisker? নিমু লেছ ভেলিউ কিয় কৈ আছে স্যাৰ মই কোৱা নাই মিৰয় কিৰণ ফৰেনত কৈ চাগে নিমুটো কম দামী মইতো কৈ আছো এতিয়াতো কিমান 20 টকাত চাগে আপুনি এটা বা দুটা হে পায় সো কম দামীটো নহয় বাৰু বাই এ whisker মানে কি হয় বহুত সৰু মাৰ্জিন whisker মানে কি হয় আপুনি কুকুৰ বা মেকুৰৰ দেখি পাইছে না গোফ হে কুকুৰ মেকুৰৰ গোফক আমি whisker বুলি কওঁ সো whisker আপুনি ব্ৰেথটো দেখি পাইছে কিমান পাতল হয় সো देयरफॉर ইমান সৰু ডিসটেন্স এদি যদি আপুনি বাচি যায় সো হেতুক আমি ক আই ওয়াজ সেভড বাই এ whisker জাস্ট ইখিনি দি বাচি গৈছো অলমোস্ট এক্সিডেন্ট হয়ে গল হয় সো বাই এ whisker মানে হয় বাই এ ভেরি স্মল মার্জিন কলেও রং হবে ইট শুড বি বাই এ ভেরি স্মল মার্জিন বাই এন্ড লার্জ 20 ইকুয়াল টু 20 টা আমার টা আচ্ছা Okay. So by and large মানে হয় আপুনি কয় না মুঠামুঠি তো মুঠামুঠি ধৰি লৈছো ৰাইট সো মুঠামুঠি ধৰি লোৱা মানে কি হয় জেনাৰেল ফৰ্মত আপুনি ধৰি লৈছো ইমান এই আমাৰ কি কয় ক্ৰিকেট আইপিএল হবলৈ গৈ আছে এতে গুৱাহাটীত হয় না আইপিএল সো আইপিএলত কিমান মানুহ আহে মুঠামুঠি 10000 মানুহ আহে সো আপুনি কি ধৰিছে আপুনি লাম্পসাম বুলি যে কয় So lump sum jituk dhora hetu koy ami by and large in general or on the whole number ot apuni kori loise hetuke ami ki boli ko by and large by fits and starts Sati taka order Dilu Pritam and Farhan কি আমার বিস্তার তিনটা ঠিক আছে প্রীতম গুৱাহাটীত অলপ দামী বেছে চাগে এনিৱেজ বাই ফিটস এন্ড স্টার্ট মানে হয় ইৰেগুলাৰলি যেনে আপোনাৰ পৰীক্ষাৰ প্ৰস্তুতিটো যিদিনা ৰিজাল্ট দিব হিদিনা মোটিভেশন হিদিনা 24 ঘন্টা পঢ়িলে তাৰে নেক্সট দিনা গাটো বিষাইছে অলপ ৰেষ্ট ল দুই দিন বহুত ভালকে পঢ়িলো ইটা ৰেষ্ট ল সো ইৰেগুলাৰলি যেটো কাম হয় বা স্টেডিলি নহয় মই ক নহয় এই কাৰণে মোটিভেশনৰ পিছত ঘুৰি থাকিব নালাগে কিহৰ পিছত ঘুৰিব লাগে ডিসিপ্লিনৰ পিছত ঘুৰিব লাগে ডিসিপ্লিন মানে কি আজি আপুনি 10টা কোৱেশ্চন কৰিছে কাইলেও 10টা কোৱেশ্চন পৰদিনা 10টা কোৱেশ্চন এই নহয় একদিন আপুনি 100টা কৰিলে তাৰ পিছত 10 দিন ব্ৰেক দি আকৌ 100টা কোৱেশ্চন কৰিছে দ্যাট ইজ আনস্টেডি দ্যাট ইজ নট কি কয় ৰেগুলাৰ নহয় সো কম কৰক কিন্তু ৰেগুলাৰলি কৰক হেতুক ডিসিপ্লিন বুলি কোৱা হয় এন্ড বাই ফিটস এন্ড স্টার্ট মানে হয় আপোনাৰ ডিসিপ্লিন নাই আনস্টেডিলি অর ইৰেগুলাৰলি অপশন ডি ইজ দা কারেক্ট আনসার something unsteadily with irregular burst of activity followed by a pause মই মাত্ৰ যেটো এক্সাম্পল দিছিলো ইয়াতে বুজিবলৈ কিছুমান শব্দ আছে এটা হৈছে স্পৰ্ডিক irregular কাৰণে স্পৰ্ডিক আমি ইউজ কৰো inconsistent effort Okay. By hook or by crook, eto to apuni gome pae. Hello sir. Hello Manas, bahut late aisa. Almost last question ote ahi golo ame. This is the last question of the day.
সো যিসকল ষ্টুডেণ্টে এতিয়ালৈকে লাইক কৰা নাই মই দেখি পাই আছোঁ 40টা ষ্টুডেণ্ট আছে কিন্তু এতিয়ালৈকে আপোনালোকে লাইক কৰা নাই তেন্তে লাইক কৰি দিবা আৰু যদি নতুন ষ্টুডেণ্ট হয় তেন্তে ছাবস্ক্ৰাইব কৰিবা বিকজ আমাৰ ক্লাছ কেতিয়াও নৰখে এইটো বিহুৰ কাৰণে ময়ো ছুটি লোৱা নাই আৰু আপুনিও ল'ব নালাগে আপুনি নিজৰ ফ'কাছ ৰাখিব লাগিব এক্সামত কিয় JA এৰ এক্সাম আহিবলৈ গৈ আছে 1 ফেব্ৰুৱাৰীত অসম পুলিচৰ অলৰেডি নটিফিকেশ্যন দিয়া হৈছে কাইলৈ লাষ্ট ডেট হয় ফৰ্ম ফিলিঙৰ যিসকল ষ্টুডেণ্টে এতিয়ালৈকে ফিল কৰা নাই সিহঁতক আকৌ লাষ্ট ৰিমাইণ্ডাৰ দি আছোঁ কাইলৈ লাষ্ট 16 তাৰিখ লাষ্ট ডেট ফৰ্ম ফিলিঙৰ আজি আপোনাৰ অলমষ্ট পেনাল্টিমেট বুলি যে কয় পেনাল্টিমেট ডে হয় ঠিক আছে তাৰপিছত ADR এৰ নটিফিকেশ্যন আহিব সো এক্সামৰ নটিফিকেশ্যন আহি থাকিব কথাটো হ'ল আপুনি অকল প্ৰস্তুতি চলোৱা নাই আপুনি এবাৰ এটা জব নিজৰ হাতত ল'ব খুজিছে না খোজা নাই আৰু হেতুৰ কাৰণে অনলি কম্পিটিশন সদায় আপোনাৰ লগত আছে হেতু ইউটিউবত আমি কোৱেশ্চন কৰাই থাকো লগতে আমাৰ পেইড বেচত আমি সিস্টেম ওয়াইজ বেসিক টু এডভান্স লেভেলৰ কাৰণে গোটেইখিনি পঢ়াই আছো আৰু হেতুৰ কাৰণে ADR ষ্টুডেন্ট যিসকল ADR এৰ কাৰণে প্ৰিপেয়াৰ কৰিছে হিহঁতৰ কাৰণে ধুৰন্ধৰ বেচ ষ্টাৰ্ট হ'বলৈ গৈ আছে 28th of January আপুনি যদি ADR এৰ কাৰণে প্ৰিপেয়াৰ কৰিব খুজিছে অনলাইন ইটাতে আমাৰ কি কয় ব্যাচটোত আহি যাওক বিকজ 50 ষ্টুডেন্টৰ পিছত আমি ব্যাচটো বন্ধ কৰি দিও সো আপোনালোকে ইটাও ভাবি আছে যে আমি ADR কাৰণে প্ৰিপেয়াৰ কৰিম আৰু যদি আপুনি ভাবি আছে নহয় অসম পুলিচৰ কাৰণে প্ৰথমে প্ৰিপেয়াৰ কৰি ল সো হেতুৰ কাৰণেও আমাৰ মিশন ইউনিফৰ্ম বুলি এটা ব্যাচ আছে হেতুত আপুনি জয়েন কৰিব পাৰে বেছি ইনফৰমেশনৰ কাৰণে নম্বৰ ইয়াতে দিয়া আছে এই নম্বৰটোত এটা মেসেজ বা এটা ফোন কল কৰিলে আপুনি মুকে পাই যাব আপুনি যদি হুদি দিয়ে পুনিত ছাৰৰ লগত কথা পাতিব আছে মই আপোনাৰ লগত কথা পাতি দিম ঠিক আছে কিন্তু নম্বৰটো ইয়াতে দিয়া আছে Okay, anyways, by hook or by crook, etuto apuni gome pai by any means necessary. Hatot jitu paise hetu diye apuni success hole goise hetu legal way hoy illegal way hoy that does not matter to you. So hetu ke ami ki go by hook or by crook. So with this we will be ending today's session. Aji session to yate hek koi dio. Correct answer yare option B asile yes. যিসকল ষ্টুডেন্টে আমাক ইউটিউবত ফলো কৰা নাই প্ৰথম কথাটো সাবস্ক্ৰাইব এটা বাটন আছে ফ্ৰী অফ কষ্ট হয় আপোনালোকে কৈ থাকে স্যাৰ ফ্ৰীত কি পাম আপুনি আমাৰ ইউটিউব চেনেলটো ফ্ৰীত পাব সো সাবস্ক্ৰাইব কৰা নাই যদি সাবস্ক্ৰাইব কৰি দিব আৰু ইয়াৰে লগতে ইনষ্টাগ্ৰামতো আপুনি সাবস্ক্ৰাইব কৰিব পাৰে মানে ফলো কৰিব পাৰে আৰু টেলিগ্ৰামত কৰিব বিকজ তাতে আমি ক্লাছৰ PDF টো দিম লগতে আমাৰ এপটো যদি ডাউনলোড কৰা নাই এপটো আমি নোটছবোৰ দি দিম আপুনি তাৰ পৰা ডাউনলোড কৰিব পাৰে ঠিক আছে with this we will be ending today's session I hope you like the session এনে ধৰণৰ সেশন হতাই আপোনাৰ কাৰণে থাকিব হদাই আপোনাৰ লগত থাকিব কমেন্ট বক্সত এবাৰ মোক কমেন্ট কৰি দিব সানডেত মই সেশনটো লব লাগে নে না লাগে যদি আপুনি বহুত মানে overwhelming comment আহে যে সানডে সেশন লাগে তেন্তে সানডেত আমি কি কৰি দিম idioms and phrases হেক কৰি দিম এবাৰ ঠিক আছে so thank you everyone and we will be meeting let's see tomorrow to of course আহিম আমি Friday, Saturday আছে so Sunday লৈকে 3টা দিন আছে মই Saturday ৰাতি আপোনাৰ কমেন্টস টু পঢ়িম so হে কাৰণে আপুনি যদি ভাবিছে Sunday মই আহিব লাগে তেন্তে এবাৰ কমেন্ট বক্সত কমেন্ট কৰি দিব সব হ'ব প্ৰীতম সব হ'ব টেনশন লব না লাগে সব কৰাম আমি With this, we will be ending today's session. Thank you, everyone. And happy Bihu to all of you. Mag Bihu, Bhogali Bihu, jitu namedi apuni matibo khuje. Hetu Bihu apunar karne. I hope bahut bhal khobor, hopes bur je apunar ase hetu safol kori diye. Thank you, everyone. And we will be meeting in the next session. Bye.